স্বাধীনতা দিবসত সকলোকে আতংকিত কৰি গুৱাহাটীকে ধৰি প্ৰায় 25টা স্থানত বোমা সংস্থাপন কৰিছিল আলফা স্বাধীনে ৰাজ্য কপাই যোৱা এই ঘটনাৰ পিছতে ইজনৰ পিছত সিজন কৈ কেবাজনো আটক কৰিছে এতিয়া কেবাজন লোকক আটককে আৰক্ষী আটক কৰিছে পুনৰ আৰক্ষী জালত পৰিছে 15জন অভিযুক্ত স্বাধীনতা দিবসত বোমা সংস্থাপনৰ ঘটনা গুৱাহাটীকে ধৰি প্ৰায় 25টা স্থানত বোমা সংস্থাপন কৰিছিল আলফা স্বাধীনে ৰাজ্য কপাই যোৱা এই ঘটনাৰ পিছতে ইজনৰ পিছত সিজনকৈ কেইবাজনকো ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে শনিবাৰে নিশাও এন আই এৰ সহযোগত ৰাজ্যৰ 9টা স্থানত চলিল আৰক্ষীৰ অভিযান আৰক্ষীৰ জালত 3গৰাকী মহিলাসহ 15গৰাকী অভিযুক্ত তিনিচুকীয়া শদিয়া নগাঁও নলবাৰী তামোলপুৰৰ পৰা ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে ইফালে ডিব্ৰুগড়ৰ পৰা 3জন যোৰহাটৰ পৰা 2জন লক্ষীমপুৰৰ পৰা 3জন আৰু গুৱাহাটীৰ পৰা 2জনক গ্ৰেপ্তাৰ কৰিছে নগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে প্ৰজ্ঞান শইকীয়া নামৰ এজনক নগাঁৱৰ আমচৈৰ পৰা গ্ৰেপ্তাৰ কৰে প্ৰজ্ঞান শইকীয়াক গ্ৰেপ্তাৰ হোৱা 15 অভিযুক্তক জেৰা চলাই আছে আৰক্ষীয়ে এই অভিযুক্তসকলে দীৰ্ঘদিনে আলফা স্বাধীনৰ হৈ বিভিন্ন অপৰাধমূলক কাৰ্যত জড়িত হৈ থকাৰ তথ্য লাভ কৰিছিল আৰক্ষীয়ে স্বাধীনতা দিৱসত বোমা সংস্থাপনৰ ঘটনাত প্ৰথমতে আৰক্ষীয়ে কোনো বাদীহে পোৱা নাছিল সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছিল আৰক্ষীৰ চোৰাংচোৱা পৰৱৰ্তী সময়ত কেইবাজনো যুৱকক গ্ৰেপ্তাৰ কৰি জেৰা কৰিছিল যদিও নিশ্চিত তথ্য লাভ কৰা নাছিল আৰক্ষীয়ে অৱশেষত এন আই এৰ সহযোগত অসম আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'ল এই 15গৰাকী অভিযুক্তক কিন্তু এই 15 অভিযুক্ত বোমা সংস্থাপনৰে জড়িত হয় নে নহয় সেয়াও এতিয়াও নিশ্চিত হোৱা নাই ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট যোৰহাটৰ এগৰাকী সমাজকৰ্মী তথা বিশিষ্ট চকু চিকিৎসকৰ কাণ্ডই আচৰিত কৰি তুলিছে সকলোকে যোৰহাটৰ ৱাকিং জ'নত এক অদ্ভুত আচৰণ কৰি ঘটনাস্থলীত উপস্থিত থকা লোকক কৰিলে হতচকিত হাতত চুৰি লৈ এখন এম্বুলেঞ্চ পথতে ৰখাই ৱাকিং জ'নেৰে যোৱাত বাধা দিলে চিকিৎসকজনে যোৰহাটৰ বিশিষ্ট চিকিৎসক নাৰায়ণ বৰদলৈ কাণ্ডই সকলোকে হতভম্ব কৰি তুলিছে মাত্ৰ ছমাহৰ পিছত একে স্থানতে দ্বিতীয়বাৰৰ বাবে একে কাণ্ডৰ পুনৰাবৃত্তি কৰিলে যোৰহাটৰ বিশিষ্ট চকু চিকিৎসক ডাক্তৰ নাৰায়ণ বৰুৱা এগৰাকী অসুস্থ কিশোৰীক লৈ বৰুৱা চাৰিআলিৰ পৰা গীতাৰ্থী পইণ্ট হৈ জে এম চি এইচলৈ গৈ আছিল এখন এম্বুলেঞ্চ কিন্তু ৱাকিং জ'নেৰে যোৱা এম্বুলেঞ্চক বাধা দিলে চিকিৎসকৰ চিকিৎসক বৰদলৈক এম্বুলেঞ্চৰ কৰ্মচাৰী তথা একাংশ লোকে বাৰম্বাৰ বুজোৱাৰ পিছত তেওঁ এম্বুলেঞ্চখন যাবলৈ দিলে ঘটনাস্থলীত উপস্থিত থকা আৰক্ষীয়েও চিকিৎসকগৰাকীক বুজাবলৈ চেষ্টা কৰে চিকিৎসকগৰাকীক এম্বুলেঞ্চৰ সন্মুখৰ পৰা একাংশ লোকে আঁতৰাই দিবলৈ চেষ্টা কৰোঁতে চিকিৎসক ডাক্তৰ বৰদলৈয়ে এইবাৰ সংঘটিত কৰে আন এখন চিকিৎসকগৰাকীয়ে এখন চুৰি উলিয়াই সেই লোকসকলক আক্ৰমণ কৰিবলৈ উদ্যত হয় এইটো অৱস্থা যে আমাৰ যোৰহাটৰ ৰাইজৰ কেইবাজনো লোকে তৎপৰতাৰে চিকিৎসকগৰাকীৰ হাতৰ পৰা চুৰিখন কাঢ়ি ল'বলৈ সক্ষম হয় এই ঘটনাত এজন লোক আঘাতপ্ৰাপ্ত হয় ইয়াৰ পিছতে চিকিৎসকগৰাকীক আৰক্ষীয়ে কৰায়ত্ব কৰি থানালৈ লৈ যায় প্ৰায় ছমাহৰ পূৰ্বে এইবছৰৰ মাৰ্চ মাহত একে স্থানতে অনুৰূপ ধৰণে এখন এম্বুলেঞ্চক বাধা প্ৰদান কৰি অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি কৰিছিল চিকিৎসকগৰাকী সেইবাৰ আৰক্ষীৰ লোককো অভব্য আচৰণ কৰিছিল চিকিৎসকগৰাকীয়ে যোৰহাটৰ এগৰাকী জনপ্ৰিয় চিকিৎসক তথা বহু সামাজিক কামৰ সৈতে জড়িত ডাক্তৰ নাৰায়ণ বৰদলৈৰ এই অস্বাভাৱিক আচৰণ দেখি স্তম্ভিত হৈ পৰিছে সকলো যোৰহাটৰ পৰা গৌতম বৰা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট
মডার্নিসাত মাতাল হেচার শিক্ষার্থীক পড়াতো দূরের কথা চকীত বহিও থাকিব নোৱাৰে সাৰে টেটুর গৰিলেকে মদিরা পান করে মজিয়াতে শুই পড়িল শিলচরের শিক্ষক আলতাফ হুসেন লস্কর আলতাফর কাণ্ডত খঙত জ্বলিছে এতিয়া অভিভাবক মদাহি হেডমাস্টার শিক্ষাদান করব কেনেকৈ বিদ্যালয়ের মজিয়াতে স্যার শুই পড়ে চিন্তার কোনো কারণ নাই উপায়ুক্তর নাম লৈ মদাহি স্যার দমভালি মারি হারি যায় ধলং পলংকৈ খোজ কাঢ়িব কিন্তু তার আগত নিহপালি নমরাকৈ কেনেকৈ থাকিব টেটুর গুড়িলৈকে যেহেতু স্যারর দেহত হুমরক সুমাই আছে এটেনশন শিক্ষামন্ত্রী মহোদয় আপনার বিভাগের একাংশ কর্মচারীর এয়া হৈছে কর্মদক্ষতা মদাহি স্যারর নাম আলতাফ হুসেন লস্কর উত্তর রাখালতিলা নিম্ন প্রাথমিক বিদ্যালয়ের প্রধান শিক্ষক 2007 সনের পরাই প্রধান শিক্ষক রূপে বিদ্যালয়খনত কর্মরত আলতাফ কিন্তু প্রতিদিনাই নিশাসক্ত হৈ পাঠদানের পরিবর্তে বিদ্যালয়ের মজিয়াত পড়ে থাকে এই অভিযোগ অভিভাবকর আধে নালাগে কোনোবাই আপত্তি করিলে আলতাফে মদ খোৱাৰ কথা স্বয়ং উপায়ুক্তেও জানে বুলি দিয়ে ধমকি আলতাফৰ বিৰুদ্ধে শিক্ষাৰ্থীক প্ৰহাৰ কৰাৰো অভিযোগ আছে তুমি এখন কিতা ব্যৱহাৰ কৰছো লক্ষণীয় হব আলতাফৰ ওপৰত প্ৰশাসনে এতিয়া কি ব্যৱস্থা ল'ব নে বৰমুৰিয়াৰ নাম লৈ আলতাফ হাৰি যাব শিলচৰৰ পৰা অনিৰুদ্ধ লস্কৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট বিজেপিৰ সদস্য ভৰ্তি অভিযানৰ উজনিত সদস্য ভৰ্তিৰ গতি অতি মন্থৰ যোৰহাট লোকসভা সমষ্টিত সদস্য ভৰ্তিৰ সংখ্যা অতি পুতৌজনক যোৰহাটত কংগ্ৰেছে জুলুকা জুলুকে পানী খুৱাব নেকি বিজেপি দ্বিতীয়বাৰৰ বাবে বিজেপি পৰাজিত হ'ব নেকি যোৰহাটত যোৰহাটৰ সদস্য ভৰ্তি অভিযানত বিজেপিৰ অংক জংক পংক নে সাংসদ গৌৰৱ গগৈয়ে উজনিত পুনৰ জুলুকা জুলুকে পানী খুৱাব বিজেপিক 3 ছেপ্টেম্বৰৰ পৰা সমগ্ৰ দেশৰ লগতে ৰাজ্যত আৰম্ভ হৈছে বিজেপিৰ সদস্য ভৰ্তি অভিযান বিজেপিৰ সদস্য ভৰ্তি অভিযানত যোৰহাট লোকসভা সমষ্টিৰ সদস্য ভৰ্তিৰ সংখ্যা পুতৌজনক তথ্য অনুসৰি এই পৰ্যন্ত অসমৰ শীৰ্ষ 5 সমষ্টি হৈছে জাগীৰোদ নলবাৰী জালুকবাৰী লক্ষীপুৰ আৰু টিংখং আৰু তালিকাৰ একেবাৰে শেষত আছে চেঙা সৃজনগাম বাকাবেদবাৰী বীৰসিং জাৰুৱা আৰু মন্দিয়া তথ্য অনুসৰি তালিকাৰ 36 নম্বৰ স্থানত যোগেন মোহনৰ সমষ্টি মামৰা সমষ্টি মামৰাত 29,288 সদস্য ভৰ্তি 29,021 সদস্যৰে 37 নম্বৰত আছে ডিমৌ 28,232 সদস্যৰে তালিকাৰ 40 নম্বৰত মাজুলী একেদৰে 22,876 সদস্যৰে তালিকাৰ 66 নম্বৰত আছে সোণাৰী সঘনাই লম্ফজম্প কৰি বিতৰ্কিত মন্তব্য কৰা ৰূপজ্যোতি কুৰ্মী মৰিয়নী সমষ্টিত 68 নম্বৰত 14,699 সদস্যৰে যোৰহাট আছে তালিকাৰ 95 নম্বৰত 9,954 সদস্যৰে তিয়কৰ অৱস্থান 109 নম্বৰত ইয়াৰ বিপৰীতে বিৰোধী বিধায়ক থকা নাজিৰা তিতাবৰ শিৱসাগৰ এই 3 সমষ্টিৰ ভিতৰত উৎসাহজনক স্থানত বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ সমষ্টি নাজিৰা সমষ্টি
নাজিরা সমষ্টিত 24,181 সদস্যর বিজেপিত নামভর্তি। তালিকার 110 নম্বর স্থানত তিতাবৰৰ ভাস্কৰ বৰুৱাৰ সমষ্টি আৰু 14,885 সদস্যরে শিবসাগর আছে যোৰহাট বিধানসভার উপর। এয়াই হৈছে বিজেপির সদস্যভর্তি অভিযানৰ তালিকা। যোৰহাটৰ সদস্যভর্তিক লৈ ইতিমধ্যে ব্যাখ্যা আগবঢ়াইছে জ্যেষ্ঠ বিজেপি নেতা হিতেন্দ্ৰ নাথ গোস্বামীয়ে। অকণমান শ্ল' হৈছে একদম মানুহ, আৰু এতিয়া মই অকণমান ৱাৰ্ণিং বেল এটা দিছোঁ চবকে যে নাই এইটো খুব কম হৈছে, আমি উই শ্বুড বি ভেৰি এক্টিভ। মইতো ভাবিছোঁ এতিয়া টাৰ্গেটেড ডেটৰ ভিতৰত অন্তত আমি 30,000 এচিভ কৰিবগৈ মই নোৱাৰিম, মইতো মিছা কথা কৈ লাভ নাই, কিন্তু আমি 20,000 প্লাছটো কৰি পেলাই 30,000 কৰাৰ কাৰণে আমি নিশ্চয় আনাডাৰ 15 ডেজমান আমি ল'ম আৰু সেইখিনি আমি কৰিম। পিছে বিজেপিৰ এনে দলীয় সদস্য ভৰ্তিক লৈ বহি থকা নাই ৰাজ্যিক বিজেপি নেতাসকল। ইতিমধ্যে দলটোৰ কেইবাগৰাকী জ্যেষ্ঠ নেতাই বিজেপিৰ সদস্যভৰ্তি সংখ্যা সন্মানজনক স্থানলৈ আনিবলৈ প্ৰদান কৰিছে দায়িত্ব। পিছে দলৰ এনে কাম কাজৰ মাজত এতিয়া জনতাই সঁহাৰি দিয়ে নে নিদিয়ে সেয়া 25 ছেপ্টেম্বৰ স্পষ্ট হ'ব। বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। বিশাল ফুকন আৰু সুমি বৰাৰ বিৰুদ্ধে ৰুজু হৈছে এক নতুন গোচৰ। ডিব্ৰুগড়ৰ বৰবৰুৱাত ৰুজু হৈছে এই গোচৰটো। আদালতত সুমিৰ ঘৰৰ পৰা জব্দ কৰা হৈছে কাপোৰ। জমা দিলে আৰক্ষীয়ে, বিয়াৰ দিনা সুমিয়ে পিন্ধা 42 লাখ টকীয়া কাপোৰ দিছে জমা। কাপোৰৰ দমত আছিল 42 লাখ টকীয়া কাপোৰযোৰ। ৰিমটৰ ব্ৰেকিং নিউজ। বিশাল ফুকন আৰু সুমি বৰাৰ বিৰুদ্ধে ৰুজু হৈছে নতুন গোচৰ। ডিব্ৰুগড়ৰ বৰবৰুৱাত ৰুজু হৈছে গোচৰটো। আদালতত সুমিৰ ঘৰৰ পৰা জব্দ কৰা কাপোৰ আৰক্ষীয়ে জমা দিছে। বিয়াৰ দিনা সুমিয়ে যিটো কাপোৰ পৰিধান কৰিছিল, বিয়াল্লিছ লাখ টকীয়া কাপোৰ দিছে জমা। কাপোৰৰ দমত আছিল 42 লাখ টকীয়া কাপোৰযোৰ। পুনৰবাৰ জনাইছোঁ যে সুমি বৰা আৰু বিশাল ফুকনৰ বিৰুদ্ধে পুনৰ নতুন গোচৰ ৰুজু কৰা হৈছে। ডিব্ৰুগড়ৰ বৰবৰুৱাত ৰুজু হৈছে এইটো গোচৰ। আদালতত সুমিৰ ঘৰৰ পৰা বিয়াৰ কাপোৰ জব্দ কৰিছে আৰক্ষীয়ে আৰু সেই বিয়াত যিযোৰ কাপোৰ সুমিয়ে পৰিধান কৰিছিল সেই বিয়াৰ সাজৰ দাম হৈছে 42 লাখ টকা। আৰু কাপোৰৰ দমৰ মাজত এই 42 লাখ টকীয়া কাপোৰযোৰ আৰক্ষীয়ে উদ্ধাৰ কৰিছে আৰু বৰ্তমান আদালতত জমা দিছে। চলি আছে বিজেপিৰ সদস্য ভৰ্তি অভিযান, কিন্তু টাৰ্গেট পূৰাব নোৱাৰি বহু বিধায়ক সোমাই পৰিছে ৰেড জ'নত। সদস্য ভৰ্তিৰ বাবে এবাৰ ফিল্ডত নামিছে বিজেপিৰ টিম বি। সদস্যতা বঢ়াবলৈ এইবাৰ ফিল্ডত নামিছে বিজেপিৰ টিম বি। বিজেপিৰ লক্ষ্য 126টা সমষ্টিৰ প্ৰত্যেকত ন্যূনতম 30,000 সদস্য হ'ব লাগিব। পিছে এতিয়াও বহু মন্ত্ৰী বিধায়কৰ সমষ্টি আছে ৰেডজনত, যাৰ বাবে উদ্ধাৰত নামিছে বিজেপিৰ টিম বি। কোন কোন ঠাইলৈ, কোন কোন সমষ্টিলৈ বিজেপিয়ে এতিয়া নিজৰ টিম বিক পঠিয়াইছে তেওঁলোকৰ যি সদস্যতা সেয়া বঢ়াবলৈ, তাৰ তথ্য আপোনালোকক দিব বিচাৰিছোঁ। নতুন গুৱাহাটীত নিয়োজিত কৰা হৈছে নতুন টিম, তাৰ লগতে যোৰহাট অৰ্থাৎ তিতাবৰ, তিয়কৰ পৰা তিতাবৰলৈ লৈ অনা হৈছে বিভিন্নজনক এইসমূহৰ দায়িত্ব দিবৰ বাবে। মৰিয়নি, টংলা, হাজো, শুৱালকুছিত আমি দেখিছোঁ নতুন টিম নিয়োজিত কৰা হৈছে, যিহেতু মাত্ৰ 25 তাৰিখলৈকে সময়সীমা বান্ধি দিয়া হৈছে আৰু এতিয়াও বহু মন্ত্ৰী বিধায়ক আছে ৰেড জ'নত। সলনি কৰা হৈছে বহু নেতাৰ সদস্য ভৰ্তি কৰোৱা দল। টিম এক আঁতৰাই টিম বিক দিয়া হৈছে দায়িত্ব। News18 অসম নৰ্থ ইষ্টৰ হাতত পৰা তথ্যমতে দল সলনি কৰা হৈছে ৰেড জ'নত থকা মৰিয়নিৰ বিধায়ক ৰূপজ্যোতি কৰ্মীৰ, বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ, টংলাৰ বিধায়ক বিশ্বজিৎ দৈমাৰী, হাজোৰ বিধায়ক সুমন হৰিপ্ৰিয়াৰ, দল সলনি কৰা হৈছে প্ৰাক্তন সাংসদ তপন গগৈৰো। আনকি কেন্দ্ৰীয় মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটাও নামি পৰিছে যোৰহাট সমষ্টিত সদস্যৰ সংখ্যা বঢ়াবলৈ। যোৰহাট বা তিয়ক ইত্যাদিত আমি পূৰ্বৰ যি সদস্য সংখ্যা ইতিমধ্যে অতিক্ৰম কৰিছোঁ। আমি এই চেগতে বৃহত্তৰ যোৰহাট জিলাৰ প্ৰতিটো সমষ্টিবাসী ৰাইজলৈ, সৰ্বসাধাৰণ ৰাইজলৈ, বিশেষকৈ নতুন প্ৰজন্মলৈ আমি আন্তৰিক শ্ৰদ্ধা জনাইছোঁ। ডক্টৰ হিমন্ত বিশ্বৰ পৰা মোদীদেৱলৈকে তথা ভাৰতীয় জনতা পাৰ্টীৰ আদৰ্শৰ প্ৰতি তেখেতসকলে আস্থা প্ৰকাশ কৰি কলেজীয়া ছাত্ৰ ছাত্ৰী ইমান আহিছে, আমি এইটো আগতে এনেকৈ ইমান হোৱা নাছিল। আমি নতুন প্ৰজন্মকো আন্তৰিক ধন্যবাদ জনাইছোঁ। 2026ত আছে বিধানসভা নিৰ্বাচন আৰু তাৰ বাবে এতিয়া
ভাৰতীয় জনতা পাৰ্টিৰ মাজত পূৰ্ণোদ্যমে চলিছে সদস্যতা অভিযান। বিগত কিছু সময়ত আমি আপোনালোকক জনাই আহিছোঁ যে এই যি প্ৰতিযোগিতা, বিজেপিৰ ভিতৰ চৌৰাৰ যি প্ৰতিযোগিতা, সেয়া ৰোমাঞ্চকৰ হৈ উঠিছে। কাৰণ যদি কোনোবাই ৰেড জ'নৰ পৰা গ্ৰীণ জ'নলৈ আহিবলৈ প্ৰতিযোগিতাত নামি পৰিছে বিজেপিৰ ভিতৰতে, আন ক'ৰবাত আকৌ শীৰ্ষস্থানৰ বাবে হৈছে প্ৰতিযোগিতা। এইখিনিতে আমি আপোনালোকক জনাব বিচাৰিছোঁ, যিহেতু 25 তাৰিখলৈকে সময়সীমা বান্ধি দিয়া হৈছে, যিসমূহ কাৰ্যকৰ্তা, যিসমূহ মন্ত্ৰী বিধায়ক তেওঁলোকক সময় বান্ধি দিয়া হৈছে, সেয়েহে যিসমূহ ঠাইত ৰেড জ'নত এতিয়া সোমাই আছে সেই ঠাইসমূহক উলিয়াই আনিবৰ বাবে প্ৰস্তুত কৰা হৈছে বিজেপিৰ টীম বি। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। প্ৰথমে বন্ধুত্ব আৰু তাৰ পিছলৈ প্ৰেমৰ চলনা, এনেদৰে জাল পাতে ৰহস্যময় যুৱতীয়ে। এটা হাই প্ৰফাইল চক্ৰৰ বিৰুদ্ধে আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে এজন ব্যৱসায়ীয়ে। হাতীগাঁও আৰক্ষী থানা এলেকাৰ এজন প্ৰতিষ্ঠিত ব্যৱসায়ীৰ কাহিনীয়ে পুনৰ ফাদিল কৰিছে ভয়ংকৰ হানি ট্ৰেপিং চক্ৰৰ হাইটেক কাৰবাৰ। এই প্ৰতিবেদন আগবঢ়াই বিদায় লৈছোঁ এতিয়া বাতৰিৰ পৰা। নমস্কাৰ। নমস্কাৰ। আরে।